হাই, প্রথমবারের বাবে আমি উলাইছো লিকাবালি। ইয়েস, হয়নে? কোভিডৰ পিছত প্রথমটো আমাৰ যাত্ৰা হ'ব, প্রথমটো বনভোজ হ'ব। তপন, হয়, খুব ভাল লাগিছে। আজি চাৰে পাঁচ বাজিছে, আমি সাজু হৈছো ৰুমৰ পৰা যাব কাৰণে। বাৰু, বলক আপোনালোককো দেখাম। আমাৰ বাছ ৰেডি আছে, আহি সাজু আছে কৃষ্ণালয় পিৰি সন্মুখত। আৰু পৰিৱেশটো চাওক, ধুনীয়া হৈ আছে, এটা সুন্দৰ পোৱা। এয়া আমাৰ কৃষ্ণালয় পিজি। সকলো আৱাসীৰ সৈতে আমি ওলাইছোঁ, এয়া বিষ্ণুদাৰ সৈতে ওলাইছোঁ। এতিয়া প্ৰায় ৰাতিপুৱা পোৱা হৈছেই, মাত্ৰ পাঁচ বাজি গৈছে জাষ্ট। আৰু আমি এতিয়া লিকাবালিলৈ যাত্ৰা আৰম্ভ কৰিম। আমি আহি আছোঁ এতিয়া, আমি হাতত আছোঁ ৰাষ্ট্ৰীয় ঘাইপথত। আমাৰ তাতে চাৰিগাঁও পাৰ হৈছোঁ আৰু লিকাবালি যাম আজি। দুবছৰ গৌৰা কেনে যোৱা নাই যে, আপোনাৰ বেলেগ কৰি আছে, বেলেগ কৰি অঁ কৰি হ'বই নহয়, হ'ব আগতে লৈ আহিছোঁ। ঠিকে আছে, পূৰা মস্তি হ'ব আজি ন, মস্তিটো পূৰা হ'ব লাগিব কেলো। আপোনালোকে জানেই চাগে, লিকাবালি ধেমাজিৰ চিলাপথাৰৰ পৰা 7-9 কিলোমিটাৰমান দূৰত অৱস্থিত আৰু অৰুণাচল সীমান্তত হয়। এতিয়া চাহ বাগিচাবোৰ পাৰ হৈ আমি বগীবিল দলং পালোঁগৈ। বগীবিল দলঙৰ পৰা ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক শোভা সঁচাকৈয়ে মনোমোহা। আপোনালোক বহুতেই বগীবিল দলং চাবলৈ গৈছে আৰু তাৰ পৰা ব্ৰহ্মপুত্ৰৰ বালিচৰ আৰু ব্ৰহ্মপুত্ৰৰ নীলা পানী যি সৌন্দৰ্য, সেই সৌন্দৰ্য আপোনালোকে নিশ্চয় উপভোগ কৰিছে, সঁচাই ভাল লাগে। আওকচোন, দলঙৰ ওপৰৰ পৰা ব্ৰহ্মপুত্ৰৰ নীলিম হলিল ৰাখি আৰু শুভ্ৰ বালিচৰ তোৰণিৰ এখন নীলা আকাশ, এক মনোমোহা পৰিৱেশ। সঁচাই দলঙৰ ওপৰেদি পাৰ হৈ যাওঁতে খুব সুন্দৰ, খুব ভাল লাগিছিল। এয়াই ব্ৰহ্মপুত্ৰ, এয়াই মহাবাহু ব্ৰহ্মপুত্ৰ। আমি আহি পালোহি বগীবিল দলং আৰু সকলো ব্যস্ত, সকলোৰে সৈতে এখন ফটো উঠি আমি পুনৰ যাত্ৰা আৰম্ভ কৰিলোঁ। চাওকচোন, এইবাৰ শুভ্ৰ বালিচৰৰ পিছত এটি সেউজীয়া পৰিৱেশ, কি সুন্দৰ। এনেদৰে আমি প্ৰথমতে চিলাপথাৰ টাউন পালোঁ, তাৰপিছত লিকাবালিলৈ যোৱা পথত অগ্ৰসৰ হ'লোঁ। আৰু এয়া চাওক লিকাবালিৰ পৰিৱেশ, চাৰিওফালে পাহাৰ, মাজেদি এখন নৈ বৈ আহিছে। আৰু এই সুন্দৰ পৰিৱেশৰ মাজত আজি আমি দিনটো কটাম। এইখন ব্ৰিজ কি হয় এখন তপন? হেঙিং ব্ৰিজ। অকণমান গৰম উঠাৰ কাৰণে মই আইচক্ৰীম লৈ লৈছোঁ, খাই বহুতে ভাল লাগিছে, কিন্তু আইচক্ৰীমটো চাগে ডুপ্লিকেট। তাকে আপোনালোকে চাই আছে ওচৰতে, হেঙিং ব্ৰিজ আনন্দ লৈছে, মজা লৈছে, মজা লৈছে। আমিও আহিছোঁ, সুধি চাওঁ কেনেকুৱা হয়। এইটো মই হাৱৰা ব্ৰিজৰ নিচিনা দেখিছোঁ, জাষ্ট ষ্টাইলটো, ডিজাইনটো ন, ওলমা দলং হয়। বহুত ধুনীয়া, এনেকুৱা জেগা মই আজি জীৱনত প্ৰথমবাৰ দেখিছোঁ। পাহাৰবোৰটো বহুত ধুনীয়া, সেউজীয়া গছ গছনিৰে ভৰি আছে আৰু পাহাৰখন দেখিবলৈ এনেও ধুনীয়া। তললৈ নামি যাম কি, একেটা টিকেট ঘূৰি ফুৰিব লাগে, তললৈ নামি যাম ইয়াত আহিলে।
10 টকা টিকেট কাটিব লাগে আর 10 টকা টিকেট কাটার বিনিময়ত আপনি যাব পারে এটু পারলে বড় ভাল লাগিছে আজি আহি ইয়াতে লোমা বিসখনলে আর খুবই ভাল লাগিছে আজি খুবই ভাল কি অনুভব আর এনেকা জায়গালে আমি আগতে অহা নাছিলো এইবার আহি খুবই ভাল লাগিছে সেউজীয়া গছ গছনি ওলোমা লগা উঠিছো আমি এইটা ওলোমা দলঙ্গ তুলিছো দলঙ্গখন হিলি আছে আপনালোকে যদি ভালকৈ অনুভব কৰিব পাইছে বা দেখিব পাইছে আমাৰ দলঙ্গখন কিন্তু হিলি আছে আমিও হিলি আছো বৰ ভাল লাগিছে ভিডিও কৰাজন মুলালে না এখানে ভিডিও কৰাজন কো উলিয়াই দিছো অলপমান তপন বহুত ফূৰ্তিৰ মাজেৰে আজি দিনটো পাৰ কৰিছোঁ কৃষ্ণালয় পিজিৰ আৱাসী সুদীপ্তই আজি আমাৰ বনভোজৰ কাৰণে যি যি ৰান্ধিব লগা আছে সকলো ৰান্ধিছে আৰু বাকী আৱাসীসকলেও সহায় কৰি দিছে আৰু এইখিনিতে ক'ব লাগিব যে সুদীপ্ত অকল ভাল ৰন্ধাই নহয় সুদীপ্তই ভাল ফটোগ্ৰাফিও কৰে এই চেগতে এই কৃষ্ণালয় পিজিৰ আটাইকেইটা ভাইটিলৈ মোৰ আন্তৰিক মৰমৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ কাৰণ তেওঁলোকে ৰিকুৱেষ্ট কৰাৰ কাৰণে আজি আহি লিকাবালিত আমি পিকনিক খাই ইমান ফূৰ্তি কৰিবলৈ আচলতে সুবিধা পাইছোঁ আৰু এই সুবিধাখন দিয়াৰ বাবে মই পুনৰবাৰ আটাইকেইটা ভাইটিলৈ মোৰ আন্তৰিক মৰম যাচিছোঁ পাহাৰ নদী শিল এই প্ৰাকৃতিক পৰিৱেশৰ মাজত আজি আমি দিনটো পাৰ কৰিলোঁ হেল্ল' এতিয়া আমি জাষ্ট এণ্ডিং আমাৰ এতিয়া আমি যাবলৈ ওলাইছোঁ আমাৰ খোৱা বোৱা প্ৰায় শেষ আৰু আমাৰ গোটেইখিনি বস্তু সামৰিছোঁ আৰু যাবলৈ ওলাইছোঁ আমাৰ গাড়ীত চব বস্তুবোৰ আমি 2021 লিকাবালিৰ সূৰ্যাস্ত লিকাবালিক পোহৰাই পুনৰ যেন অজান দেশলৈ গতি কৰিছে এক সুন্দৰ পৰিৱেশ এক ৰঙচুৱা আকাশ আমি ঘূৰি অহাৰ পথত যি বিৰল দৃশ্য দেখিলোঁ মই আগতে কেতিয়াও দেখা নাই ইমান এটা সুন্দৰ পৰিৱেশৰ মাজত আমি আজি দিনটো কটালোঁ সঁচাকৈ চাওকচোন এই মনোমোহা পৰিৱেশ আকাশৰ সিপাৰে ৰঙীন আকাশ পৃথিৱীখন ক্ৰমাৎ আন্ধাৰ হৈ আহিছে যদিও লিকাবালিৰ যি সৌন্দৰ্য সেই সৌন্দৰ্য আমাৰ বুকুত যেন ৰৈ গৈছে চাওকচোন কি সুন্দৰ লিকাবালিৰ সূৰ্যাস্ত ভাইটি সুকোমল আৰু সমীৰলৈ মোৰ ধন্যবাদ থাকিল কাৰণ এই সূৰ্যাস্ত কেমেৰাত বন্দী কৰি লিকাবালিৰ সূৰ্যাস্তক অন্য ৰূপত চাবলৈ সহায় কৰিলে ধন্যবাদ।